নকৰে বদলিকৰণ কৰিবলে আইনখনে এলাউ নকৰে ইয়াৰ পাছত আইনখনৰ প্ৰধান কথাটো হৈছে যে পিটিআৰ মেইনটেইন কৰিব লাগিব আৰু পিটিআৰ মেইনটেইন কৰাৰ ক্ষেত্ৰটো কিছু জটিলতা আছে কাৰণ শিক্ষকৰ শ্ৰেণী আমি যেতিয়া এখন এজন শিক্ষকক বদলি কৰিম তাৰ ৰিপ্লেচমেণ্ট আমি বেলেগ ভেৰাইটিৰ শিক্ষক আমি দিব নোৱাৰো সর্বমুঠ শিক্ষা বিভাগৰ অধীনত আমাৰ ভেৰাইটিজ বা যদি কওঁ 75 ভেৰাইটিজ অফ টিচাৰ্ছ আছে পোখত্তর বিদ আমার শিক্ষক আছে এতিয়া পোখত্তর বিদ শিক্ষক আমি অঙ্কর টিচার বদলি করে তার ঠাইত আমি হিন্দি টিচার দিব নোৱাৰো অসমীয়াৰ টিচার বদলি করে তার ঠাইত আমি বড়ো টিচার বদলি কৰিব নোৱাৰো এতিয়া এই গোটেইখিনি অ্যানালাইটিক্স আমার প্রায় সম্পূর্ণ হৈছে যিসকল আইনৰ দ্বারা মানে যোগ্য বিবেচিত হব আৰু আমি ডিপার্টমেন্ট খুব সহানুভূতিশীল আমি দিয়াৰে পক্ষত গতিকে আমি খুব পজিটিভলি যুগাত্মকভাবে খুব সোনকালে বদলিকরণের অর্ডারবিলাক হব এটুক লৈ কোনো চিন্তিত হব নালাগে কিন্তু আমি এটুই চাব লাগিব যাতে আমি স্কুলবিলাকর পিটিআরখিনি আমি মেইনটেইন কৰিব পাৰো তার কারণে রেশনেলাইজেশন নতুন নিযুক্তি আর শিক্ষক বদলিকরণ এই তিনিওটা কাম সমন্বিতভাবে করা হব মই পুনৰ কৈছোঁ আমাৰ প্ৰাইমেৰী অবজেক্টিভ পিটিআৰ মেইনটেইন কৰা স্কুল ওয়াইজ পিটিআৰ মেইনটেইন কৰা জেনেৰেল পিটিআৰ দেন সাবজেক্ট ওয়াইজ পিটিআৰ মেইনটেইন কৰা প্ৰতি যিটো বিশেষকে মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত আৰু এইটো কৰিবলৈ যাওঁতে এচিভ কৰিবলৈ যাওঁতে আমি জিলাখনৰ ভিতৰত ৰেশনেলাইজেশ্যন নতুন নিযুক্তি যিটো অহা 11 তাৰিখে হ'বলৈ গৈ আছে 3 নম্বৰ বদলিকৰণ এই তিনিওটাৰ এটা সমন্বিতভাৱে এই তিনিটা কাম আমি কৰিম দ্বিতীয় প্ৰশ্ন আপোনাৰ এনিকিয়ৰ হক আপুনি কলে যে আঞ্চলিক ভাষাৰ ওপৰত গুৰুত্ব দিছে আমি দেখো যে শিক্ষা বিভাগে যিবিলাক অৰ্ডাৰ দিয়ে সকলো ইংৰাজী ভাষা শিক্ষা বিভাগে এটা নজিৰ সৃষ্টি কৰিব নোৱাৰে নেকি যে আঞ্চলিক ভাষাত যিবিলাক নিৰ্দেশনা জাৰি কৰে য'ত প্ৰয়োজন হয় আমাৰ বহু ফাইল অসমীয়া ভাষাটো চলে অসমীয়া ভাষাটো আমাৰ ডিপাৰ্টমেণ্টত আমি ফাইল কৰোঁ ময়ো অসমীয়াত নোট লিখোঁ গতিকে বিষয়া কৰ্মচাৰীসকল তেওঁলোকৰ যি সুবিধা আছে সেই সুবিধা অনুযায়ী তেওঁলোকে কামবিলাক কৰে আৰু বহু সময়ত আমাৰ এখন এখন চাৰ্কুলাৰ একেলগে বড়ো মিডিয়াম স্কুলৰ কাৰণেও যায় অসমীয়া মিডিয়ামৰ কাৰণেও যায় বেংগলী মিডিয়ামৰ কাৰণেও যায় ইংলিছ হ'লে কমন হৈ যায় সকলোৰে কাৰণে সেইকাৰণে বোধ কৰোঁ ইংৰাজীতে যায় তথাপিতো আমি চেষ্টা কৰিম প্ৰশিক্ষণ নিশ্চিতভাৱে হ'ব আৰু ইতিমধ্যে যিসকলক আমি এডভান্স টিচাৰ তেওঁলোকক আনি আমি ডিব্ৰুগড় ইউনিভাৰ্চিটি আমি IIT গুৱাহাটীত তেওঁলোকৰ প্ৰশিক্ষণৰ ব্যৱস্থা কৰা হৈছে অহা গৰম বন্ধত এক সময়খিনিতো আমি এটা ব্যাপক ৰূপত প্ৰশিক্ষণৰ কাৰণে আমি ব্যৱস্থা ৰাখিম হয় নাই আলোচনাখিনি হৈছে আলোচনাখিনিত বিভিন্ন কথা বতৰা আহিছে সামগ্ৰিকভাৱে বড়ো মিডিয়াম স্কুলবিলাকৰো সমস্যাৰ কথা আছে চৰকাৰে যিখিনি সিদ্ধান্ত লৈছে সেই সিদ্ধান্তখিনি আমি জনাই দিছোঁ যে আমি ইংৰাজী আৰু অসমীয়াত পাঠ্যপুথিখিনি আমি প্ৰস্তুত কৰি পেলাই দিছোঁ কিন্তু স্কুলৰ মিডিয়ামত যিকেইজন শিক্ষক আছে দায়িত্বত সেই শিক্ষক কেইজন তেওঁলোকতো সেই মিডিয়ামটো জানে যদি অসমীয়া মিডিয়াম বড়ো মিডিয়াম তেওঁলোকে সেই মিডিয়ামটো জানে কাৰণে সেইখন বিদ্যালয়ত তেওঁলোক কৰ্মৰত গতিকে মই তাত বিভিন্ন স্কুলৰ পৰা মেছেজবিলাক আহি আছে তেওঁলোকে নতুন কিতাপখিনি ভাল পাইছে।